আমি বিখেত এটা কারণত আপোনালোকক আমি ইয়াত আমন্ত্ৰণ জনাইছিলোঁ বিষয়টো হৈছে নিৰ্বাচন সমাগত যেটো আমি আগন্তুক নিৰ্বাচনটো অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টিৰ লগত আমি মিত্ৰজোঁটত অৱতীৰ্ণ হওঁ সেয়ে আমি কেইটামান কথা আপোনালোকৰ মাধ্যমেৰে আমাৰ দলৰ নেতৃবৃন্দ আৰু ভাৰতীয় জনতা পাৰ্টিৰ নেতৃবৃন্দ কেইটামান কথা আমি জনাবলৈ বিচাৰিছোঁ সেইটো হৈছে যিহেতু এই চিটটো অৰ্থাৎ পাটাচাৰকুছি চিটটো অসম গণ পৰিষদৰ হাততে আছিল গতিকে আগন্তুক এই নিৰ্বাচনটোতো আমি এই চিটটো অসম গণ পৰিষদত থকাটোৱে বিচাৰোঁ আৰু দাবী জনাইছোঁ আমি আমাৰ কেন্দ্ৰীয় নেতৃবৃন্দক সমূহ পাটাচাৰকুছিৰ বাকী তৃণমূল কৰ্মী ৰৈ অনুৰোধ জনাইছোঁ আহ্বান জনাইছোঁ যাতে তেওঁলোকে আমাৰ এই তৃণমূল কৰ্মীৰ মনৰ ভাৱ বুজি পায় আৰু চিটটো অসম গণ পৰিষদত তেওঁলোকে ৰাখিবলৈ চেষ্টা কৰে তথা ৰাখে এইটো আমাৰ তেওঁলোকৰ ওচৰত বিনম্ৰ অনুৰোধ আৰু দ্বিতীয়তে যিহেতু সকলোৱে জ্ঞাত যে পাটাচাৰকুছি সমষ্টি এটা আঞ্চলিকতাবাদৰ সুদৃঢ় ভেটি জাতীয়তাবাদৰ সুদৃঢ় ভেটি গতিকে এই ক্ষেত্ৰত এই চিটটো আমি এৰি দিয়াৰ প্ৰশ্নই উঠে আৰু বিজেপিৰ কেন্দ্ৰীয় নেতৃবৃন্দক আমি আহ্বান জনাম যাতে তেওঁলোকে দিছপুৰত এখন বিজেপি নেতৃত্বাধীন চৰকাৰ হোৱাৰ স্বাৰ্থত এই চিটটো অসম গণ পৰিষদৰ প্ৰাৰ্থীক এৰি দিয়ে যাতে আমি এই চিটটোৰ পৰা অসম গণ পৰিষদৰ প্ৰাৰ্থীক বিপুল ভোটত জয়যুক্ত কৰি চৰকাৰ গঠন কৰাত আমি সহায় কৰিব পাৰোঁ এইখিনিয়ে মোৰ অসম গণ পৰিষদ আৰু বিজেপি নেতৃবৃন্দৰ প্ৰতি আহ্বান।